নমস্কার আপুনি চাই আছে ফাইনেল রিপোর্ট স্টুডিওত মই পূবালী শর্মা প্রথমে এটা ব্রেকিং নিউজ গুৱাহাটীৰ পানী খাইটিত অঘটন ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত নিখোজ হৈছে তিনিজনকৈ যুৱক ৰাইজৰ তৎপৰতাত এজনক জীৱন্তে উদ্ধাৰ কৰা হৈছে কিন্তু বৰ্তমানো সন্ধান নাই আন দুই যুৱকৰ ৰাজাবাৰীৰ পৰা ই ৰিক্সাৰে পানী খাইটিলৈ গৈ থাকোঁতে এই অঘটন সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা ই ৰিক্সা এখন উটি গৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত আৰু তিনিজনকৈ যুৱক প্ৰথমে নিখোজ হৈছিল অৱশ্যে কথমপি এজন যুৱকক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় লোকে কিন্তু আন দুজন যি যুৱক সেই দুজন যুৱকৰ এই পৰ্যন্ত কোনো ধৰণৰ সন্ধান নাই বৰ্তমানো সেই দুজন যুৱকৰ সন্ধানত অভিযান অব্যাহত ৰখা বুলি জানিব পৰা গৈছে ৰাজাবাৰীৰ পৰা পানী খাইটিলৈ তেওঁলোক গৈ আছিল তেনে সময়তে সংঘটিত হৈছে এই ঘটনা ৰাজাবাৰী আৰু পানী খাইটি সংযোগী যিটো পথ সেই পথটো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছিল আৰু যাৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে ব্ৰহ্মপুত্ৰৰ হয়তো কোবাল সোঁতত তেওঁলোক উটি গৈছে দুজনকৈ যুৱক বৰ্তমানো নিৰুদ্দিষ্ট হৈ আছে স্থানীয় ৰাইজে তৎপৰতাৰে এজন যুৱকক ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু আন দুজন যুৱকৰ বৰ্তমান পৰ্যন্ত কোনো ধৰণৰ সন্ধান উলিয়াব পৰা নাই এছ ডি আৰ এফেই হওক বা স্থানীয় লোকেই হওক কোনেও সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই সেই আন দুজন যুৱকৰ দুই তিনিওজন যুৱক এখন ই ৰিক্সাৰে গৈ আছিল যি পানী খাইটি ৰেলগেটলৈ তেওঁলোক গৈ আছিল তেনে সময়তে এই অঘটন সংঘটিত হৈছে আৰু এই ঘটনাৰ পাছতে সমগ্ৰ অঞ্চলতে সৃষ্টি হৈছে তীব্ৰ চঞ্চলৰ দুয়োজন যুৱকক লৈ এতিয়া সকলো চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছে কিয়নো সেই দুজন যুৱকক এই পৰ্যন্ত উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই এয়া আপোনালোকক আমি নিশাৰ দৃশ্য দেখুৱাইছোঁ ব্ৰহ্মপুত্ৰৰ পাৰত এই পৰ্যন্ত আৰক্ষী স্থানীয় লোক তাত উপস্থিত হৈ আছে আৰক্ষীয়েও তৎপৰতা গ্ৰহণ কৰিছে কিন্তু এই পৰ্যন্ত দুয়োজন যুৱকক নিখোজ হৈ থকা দুয়োজন যুৱকক কোনো ধৰণৰ সন্ধান উলিয়াব পৰা নাই কিন্তু সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে এজন যুৱক যিহেতুকে ই ৰিক্সাখনত তিনিজনকৈ যুৱক আছিল তাৰে ভিতৰত এজন যুৱকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে স্থানীয় লোকে তৎপৰতাৰে সেই যুৱকজনক উদ্ধাৰ কৰিছে আৰু বৰ্তমানো সেই স্থানত একাংশ লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে সকলোৰে এটাই আশা যাতে নিখোজ হৈ থকা দুই যুৱকৰ সন্ধান শীঘ্ৰেই লাভ কৰে তেওঁলোক যাতে সুস্থ অৱস্থাত আছে তাকেই তেওঁলোকে কামনা কৰিছে আৰক্ষীয়ে তৎপৰতাৰে ব্যৱস্থা গ্ৰহণ কৰিছে নিৰাপত্তাৰক্ষীও গৈ উপস্থিত হৈছেগৈ ঘটনাস্থলীত আৰু তীব্ৰভাৱে অভিযান অব্যাহত ৰখা পৰিলক্ষিত হৈছে কিন্তু এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা হোৱা নাই দুই নিখোজ যুৱকক মানে লৰা তিনিজন আছিল বোলে তাৰে এজন আছে ই ৰিক্সা লৈ কিনে আহিছিল তাৰমানে তাৰ পৰা আহিছিল আহি কিনে তাৰমানে তাত পৰি গ'ল পৰি যোৱাৰ পিছত তাৰমানে এজন দুজনক নাপালে পোৱাই নাই এতিয়ালৈকে বৰ্তমান মানে যাওঁতে তাৰমানে ক'লে সাত গাঁও লৰা বুলি তিনিজন বুলি সাত গাঁৱৰে হয় এতিয়ালৈকে মানে আমি ই ৰিক্সাখন তাতে সোমাই আছে ই ৰিক্সাখন তাত সোমাই আছে তাত লাইট লাইট জ্বলি আছিলে আমি টানি চেষ্টা কৰিলোঁ উঠাবৰ কাৰণে উঠাব নোৱাৰিলোঁ আমি পোন্ধৰজনে তাৰমানে আৰু ধাৰ পৰি আছে ধাৰ পৰি কাৰণে উঠাব নোৱাৰিলোঁ আমি কি টোটেল কেইজন আছিল তাতে তিনিজন আছিলে তিনিজন তিনিজন এজন পাইছে এজন আছে বাকী দুজনক এতিয়ালৈকে বৰ্তমান পোৱা নাই এক শ্বাসৰোধকৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে ফোন লাইন যোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় এক শ্বাসৰোধকৰ পৰিৱেশে বিৰাজ কৰিছে সেই স্থানত দুই যুৱকৰ সন্ধানত এই পৰ্যন্ত অভিযান অব্যাহত আছে কি শেহতীয়া আপডেট আছে শুনিছোঁ পূবালী দেওবাৰে নিশাৰ ভাগত যি তিনিজনকৈ যুৱক তেওঁলোকে ৰাজাবাৰী দিশৰ পৰা যি পানী খেতি ৰেলগেট দিশলৈ তেওঁলোকে ই ৰিক্সাৰে আহি আছিল আৰু যিহেতুকে আজি বিয়লিৰ ভাগৰ পৰা যে ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী সেই বাঢ়নী পানী বৃদ্ধি হৈছে আৰু সেই তাৰ পিছতে যি ৰাজাবাৰী আৰু পানী খেতি সংযোগী যি ঘাইপথ আছিলে সেই ঘাইপথো পানীত কিছুমানে বুৰ গৈছিল আৰু তিনিজন যুৱকে জানিব পৰা মতে ৰাজাবাৰী দিশৰ পৰা তেওঁলোকে পানী খেতিৰ যি ৰেলগেট আছে সেই ৰেলগেট দিশলৈ আহি থাকোঁতে হঠাৎ পানীত তেওঁলোকৰ ৰিক্সাখন পৰি যায় আৰু তাৰপিছতে যুৱক তিনিজন পানীত পৰি যায় তাৰপিছতে স্থানীয় লোকৰ তৎপৰতাত এজন যুৱকক যদি উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু আন দুজন যুৱকক এতিয়ালৈকে পানী খেতি আৰক্ষী চকীৰ লোক উপস্থিত হৈছিল তাত স্থানীয় লোকো উপস্থিত হৈছে কিন্তু তেওঁলোকক উদ্ধাৰ কৰিব পৰা হোৱা নাই আৰু তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে যিহেতুকে বাঢ়নী পানীত পৰি দুজনকৈ যুৱক এই মুহূৰ্তলৈকে নিৰুদ্দেশ হৈছে আৰু যিহেতুকে নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে গতিকে ঘটনাস্থলীত এতিয়ালৈকে এছ ডি আৰ এফ বা এন ডি আৰ এফৰ কোনো লোক উপস্থিত হ'ব পৰা নাই হয়তোবা যিহেতুকে স্থানীয় লোকৰ তৎপৰতাৰে তেওঁলোকে অভিযান চলাইছে আৰু সামন্তলকৈ পানী খেতি আৰক্ষী চকীৰো আৰক্ষীৰ লোক ইতিমধ্যে তাত উপস্থিত হৈছে তেওঁলোকে উদ্ধাৰৰ বাবে তেওঁলোকে অভিযান চলাই আছে কিন্তু এই মুহূৰ্তলৈকে যুৱক দুজনক কিন্তু উদ্ধাৰ কৰিব পৰা নাই যদিও ৰাতি তেওঁলোকে নিশা কিছু উদ্ধাৰ কৰাৰ কাৰণে কিছু পৰিস্থিতি ভাল নহয় সেইটো কাৰণে তেওঁলোকে হয়তো এই নিশাৰ ভাগত তেওঁলোকে উদ্ধাৰ অভিযান নচলাব হয়তো অহাকালি ৰাতিপুৱাৰ ভাগত এছ ডি আৰ এফৰ লোকো তাত উপস্থিত হ'ব আৰু তাৰপিছতে কিন্তু সমগ্ৰ ঘটনা কেনেকুৱা ধৰণৰ ৰূপ লয় বা যুৱককেইজন জীৱন্তে উদ্ধাৰ কৰিব কাৰণে তেওঁলোকে
অন্যথালে উঠি যাব পারে এনেকা ধরনের একাংশ লোকে কিন্তু ইয়াতে কথা ব্যক্ত করেছে আর জানি পড়ে যুবক তিনজন কিন্তু হাত ধর পরে জানিব পৰা গৈছে পূবালী যেহেতুকে মই জনাইছো যে স্থানীয় লোকে তৎপরতাৰে তেওঁক উদ্ধার কৰিবলৈ সক্ষম হৈছিল আৰু আন দুজন যুবকও কিন্তু হয়তো সাঁতুৰিব পাৰিলে হয়তো তেওঁলোকে নিশ্চিতভাৱে এক ভাল স্থানলৈকে তেওঁলোকে উভতি আহিব পাৰিলে হয়তো তেওঁলোকে সাঁতুৰিব নাজানে কিন্তু এই যুবকজনে জনোৱা মতে তেওঁলোক সাতজনৰ পৰা আহিছিল বুলি জানিব পৰা গৈছে আৰু যুবক যিজন যুবক উদ্ধার কৰা হৈছে নিখোঁজ দুই যুবকক উদ্ধার কৰিবলৈ সক্ষম হোৱা নাই কোনোৱে। আন এক ব্রেকিং নিউজ, বঙাইগাঁওৰ পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন পাক পত্নী সহ মুঠ সাত অভিযুক্তক গ্রেপ্তার কৰিছে আৰক্ষীয়ে। পত্নীয়ে সুপাৰি কিলাৰৰ হতুৱাই হত্যা কৰিছে চন্দ্ৰকান্ত দাসক। চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীয়ে ভতিজাকক দিছিল হত্যাৰ সুপাৰি। নীলিমাৰ ভতিজাকে হত্যাৰ বাবে লৈছিল নগদ ২,০০,০০০ টকা। ভগ্নী বিনিমা কছাৰীৰ সৈতে মিলি নীলিমাই হত্যা কৰিছিল পতিক। গোটেই যি হত্যাৰ পৰিকল্পনা, সেই হত্যাৰ পৰিকল্পনা ৰচিছিল নীলিমাই। ভগ্নীৰ সৈতে অবৈধ সম্পৰ্কৰ সন্দেহত স্বামীক সুপাৰি কিলাৰৰ দ্বাৰা হত্যা কৰিছে নীলিমা নামৰ এই মহিলাগৰাকী। আৰু সুপাৰি লৈ ভতিজাক মনোজ বসুমতাৰীয়ে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট। নকল নুকুল ঈশ্বৰী, জ্যোতিষ দৈবাৰী, সাগ্ৰা নাৰ্জাৰী আৰু জুনেইল দৈবাৰীৰ সৈতে মিলি মনোজে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট। অভিযুক্ত পাঁচ যুৱক প্ৰাক্তন NDFB কেডাৰ বুলিও জানিব পৰা গৈছে। আৰু চন্দ্ৰকান্তক হত্যাৰ বাবে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা কিনি অনা হৈছিল পিষ্টল। জুনেইল দৈমাৰীয়ে নাগালেণ্ডৰ পৰা আনিছিল 7.65 mm পিষ্টলটো। জুনেইলে নাগালেণ্ডৰ পৰা আনি গুৱাহাটীত সাগ্ৰা নাৰ্জাৰীক দিছিল সেই পিষ্টলটো। 17 জুনত বঙাইগাঁৱৰ কাহিডুবাত উপস্থিত হৈছিল জুনেইল আৰু 25 জুনত কোকৰাঝাৰৰ দুতমালৈ সাগ্ৰাই লৈ গৈছিল সেই পিষ্টলটো। 24 আৰু 25 জুনত কাহিডুবালৈ গৈছিল নুকুল ঈশ্বৰী, জ্যোতিষ দৈমাৰী আৰু মনোজ বসুমতাৰী। 26 জুনত কাহিডুবাৰ এখন চাহ দোকানত গুলিয়াই হত্যা কৰা হৈছিল চন্দ্ৰকান্ত দাসক। শূন্য দূৰত্বৰ পৰা নুকুলে গুলিয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক। নুকুলৰ লগতে চাহ দোকানত উপস্থিত আছিল সাগ্ৰা নাৰ্জাৰীও। ঘটনাস্থলীৰ সমীপতে আছিল আন কেইজনমান অভিযুক্ত। আৰু হত্যাকাণ্ডৰ পিছতেই কোকৰাঝাৰত লুকুৱাই ৰখা হৈছিল সেই পিষ্টলটো। চন্দ্ৰকান্তক হত্যা কৰি ৰুণি খাটাত আত্মগোপন কৰিছিল নুকুলে। আৰু অভিযুক্ত সাগ্ৰা, জুনেইল আৰু মনোজে আত্মগোপন কৰি আছিল গুৱাহাটীত। অভিযুক্ত জ্যোতিষ দৈমাৰী আত্মগোপন কৰিছিল শ্বিলঙত। আটাইকেইজন অভিযুক্ত NDFBৰ প্ৰাক্তন কেডাৰ বুলি জানিব পৰা গৈছে। আৰু হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠন কৰা হৈছিল আৰক্ষীৰ 5টাকৈ বিশেষ দল। কোকৰাঝাৰ দুতমাত বঙাইগাঁও ASP হেডকোৱাৰ্টাৰৰ নেতৃত্বত চলিছিল অভিযান। দক্ষিণ শালমৰাৰ SDPৰ নেতৃত্বত শ্বিলঙত চলিছিল অভিযান। ইফালে বঙাইগাঁও DSP হেডকোৱাৰ্টাৰৰ নিৰ্দেশত গুৱাহাটীত চলিছিল অভিযান। বঙাইগাঁও আৰক্ষীৰ দুটা দলে চিৰাঙৰ দুঠাইত অভিযান চলাইছিল। চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীক অভয়াপুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। নীলিমা কছাৰীৰ ভগ্নী বিনিমা কছাৰীক গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। আৰু নীলিমাৰ ভতিজাক মনোজ বসুমতাৰীক গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সাগ্ৰা নাৰ্জাৰী আৰু জুনেইল দৈমাৰীকো। অভিযুক্ত জ্যোতিষ দৈমাৰীক শ্বিলঙৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে, ইতিমধ্যে উল্লেখ কৰিছো। অভিযুক্ত নুকুল ঈশ্বৰীক চিৰাগৰ ৰুণি খাটাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। হত্যাকাণ্ডত ব্যৱহৃত পিষ্টল, বাইক আৰু বলেৰো বাহনখনো ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে। 6 জাইকৈ সজীৱ গুলি জব্দ কৰিবলৈ সক্ষম হৈছে। 6 জাই সজীৱ গুলিসহ কোকৰাঝাৰৰ পৰা সেই পিষ্টলটো জব্দ কৰিছে। কোকৰাঝাৰ দুতমাৰ কমাৰপাৰাৰ গাঁৱৰ পৰা পিষ্টলটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। ৰুণি খাটাৰ পৰা জব্দ কৰা হৈছে পালচাৰ বাইকখন। আৰু গুৱাহাটীৰ পৰা জব্দ কৰা হৈছে বলেৰো বাইকখন। গুৱাহাটীৰ পৰা বলেৰো গাড়ীত গৈছিল অভিযুক্ত কেইজন আৰু ঘটনাস্থলীত বাইকেৰে গৈছিল দুই অভিযুক্ত। বঙাইগাঁৱৰ যি পঞ্চায়ত সচিবৰ হত্যাকাণ্ড, এই হত্যাকাণ্ডক লৈ চাঞ্চল্য অব্যাহত আছিল। আৰু সেই চাঞ্চল্য অব্যাহত থকাৰ মাজতে আজি পোহৰলৈ আহিছে যে এই সমগ্ৰ ঘটনাৰ আঁৰত পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ পত্নীয়েই জড়িত হৈ আছিল। পত্নীয়ে সমগ্ৰ ঘটনাৰ ব্লু প্ৰিণ্ট ৰচিছিল, স্বামীক হত্যা কৰাৰ ব্লু প্ৰিণ্ট ৰচিছিল কেইজনমান লোকেৰে মিলি। আনকি এই যি সমগ্ৰ ঘটনা, এই যি সমগ্ৰ পৰিকল্পনা, সেই পৰিকল্পনা সাকাৰ ৰূপ দিবলৈ পত্নীক, চন্দ্ৰকান্ত দাসৰ পত্নীক সহায় কৰিছিল তেওঁৰ ভগ্নী, চন্দ্ৰকান্ত দাসৰ ভগ্নী
বিনিমা কছাৰী আৰু তেওঁৰ ভতিজাক মনোজ বসুমতাৰীয়ে সহায় কৰিছিল সমগ্ৰ ঘটনাত আৰু সেই তেওঁলোকৰ যি পৰিকল্পনা সেই পৰিকল্পনা মতেই কাম হৈছিল এক সুপৰিকল্পিতভাৱে হত্যা কৰিছিল কিন্তু তেওঁলোকৰ ভাগ্য বেয়া আছিল অৱশেষত আৰক্ষীৰ জালত পৰিছে আটাইকেইগৰাকী লোক ইতিমধ্যে আৰক্ষীয়ে তীব্ৰতৰ অভিযান চলাইছিল আৰু আজি সন্ধিয়াৰ ভাগত অপৰাধ শাখাৰ লগতে আৰক্ষীৰ দলে অভিযান চলাই গুৱাহাটীত কেইবাজনকো আটক কৰিবলৈ সক্ষম হৈছে তাৰে ভিতৰত অন্যতম আছিল মূল অভিযুক্ত মনোজ কুমাৰ বসুমতাৰী ইতিমধ্যে মনোজ কুমাৰ বসুমতাৰীক স্বাস্থ্য পৰীক্ষাৰ অন্তত বগাইগাঁৱলৈ লৈ যোৱা হৈছে লগতে সমগ্ৰ ঘটনা পোহৰলৈ আহিছে এনেদৰে এটাৰ পাছত আনটো অভিযুক্ত যেতিয়াই জালত পৰিছে আৰক্ষীৰ তাৰ পাছত মূল মাষ্টাৰ মাইণ্ড মূল নীলিমা কছাৰীৰ কথা পোহৰলৈ আহিছে নীলিমা কছাৰী হৈছে চন্দ্ৰকান্ত দাসৰ পত্নী পুনৰবাৰ উল্লেখ কৰিছোঁ আৰু পত্নীয়ে সমগ্ৰ ঘটনাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল পত্নীয়ে খুব সুপৰিকল্পিতভাৱে চন্দ্ৰকান্ত দাসক হত্যা কৰিছিল আৰু হত্যাৰ আঁৰত এটাই কাৰণ আছিল তেওঁ স্বামীক সন্দেহ কৰিছিল তেওঁৰ পৰকীয়া প্ৰেম থকা বুলি তেওঁ সন্দেহ কৰিছিল পৰস্ত্ৰীয়ে তেওঁৰ সম্পৰ্ক থকা বুলি সন্দেহ কৰিছিল আৰু সেই সম্পৰ্কৰ কৰুণ পৰিণতি বুলি ক'ব লাগিব সেই সম্পৰ্কৰ কৰুণ পৰিণতিতেই চন্দ্ৰকান্ত দাস নামৰ এই পঞ্চায়ত সচিবগৰাকীয়ে মৃত্যু খাবটিবলগীয়া হৈছে শূন্য দূৰত্বৰ পৰা তেওঁ গুলিয়াই হত্যা কৰা হৈছে এক চাঞ্চলকৰ হত্যাকাণ্ড বঙাইগাঁৱৰ যি পঞ্চায়ত সচিবৰ হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ চাঞ্চল্য অব্যাহত আছিল সকলোৱে আচলতে এই হত্যাকাণ্ডৰে আন কোনো লোক জড়িত থকাৰ সন্দেহ কৰিছিল কিন্তু অৱশেষত গৈ সৰিয়হৰ দুলিতে ভূত ওলাল খুদ পত্নীয়ে হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক পত্নীয়ে ঠিক হত্যা কৰা নাছিল কিন্তু পত্নীয়ে হত্যা কৰিবলৈ চুপাৰি দিছিল अपने सभी जानत 24 जोनों को हमारे जाते सिपिनसला जी पी सेक्रेटरी क्लोज रेंज और पूरा फायरिंग को रिप्लाई किसान जरूरत ये तो मर्डर को रिसील है तार पिसोत हमी इन्वेस्टिगेशन स्टार्ट को रिलू और जिमान घटना रिलेटेड विटनेसेस आसील है या गाँव और मानू आसील है रिलेटिव आसील है हमी सभी को एग्जामिन को रिलू और हमार पेडलली टेक्निकल एनालिसिस और फॉरेंसिक एनालिसिस चलिया सिले जो आकाली हमें कंफर्म होलू कि याते घटना पाँच छः जन मानो जोड़ी तो आसे काली हमार मल्टीपल टीम्स फॉर्म करा हो एटा टीम एडिशनल एसपी हेडक्वार्टर और नेतृत्व कोकराजारत कोई सिले सेकेंड टीम एसडीपीओ नॉर्थ सलमारा नेतृत्व शिलोंगत आसिले আৰু এটা টীম ডি এছ পি হেডকোৱাৰ্টাৰ নেতৃত্বত গুৱাহাটীত গৈছিলে আৰু এক টীম আমাৰ চিৰাংগত গৈছিলে অ' চি বঙাইগাঁও নেতৃত্বত আৰু এটা টীম আমাৰ চিৰাং ফালে আৰু গৈছিলে তো কালি আজি দিনত আমাৰ অপাৰেশ্যন চলিলে আমি শ্বিলঙৰ পৰা জ্যোতিষ দাইমাৰীক এৰেষ্ট কৰিলোঁ আৰু গুৱাহাটীত আমাৰ সাৰগা নাৰ্জৰী मनोज बसुमतारी जुनेल दोईमारी ये तीन जन मानो गुवाहाटी पर अरेस्ट करा हुई से आरु डीसी जीपी सेक्रेटरी और वाइफ अभ्यापुरी पर अरेस्ट करा होल आरु जीपी सेक्रेटरी वाइफ और सिस्टर ये गोलपारा पर अरेस्ट हुई से तेकेतो नाम है बिनिमा कोसारी ऑन द वे आसे जेते हमें आर टेक्निकल एनालिसिस और হিউমেন ইণ্টেলিজেঞ্চৰ পৰা এইটো আমি কনক্লুড কৰিব পাৰিছোঁ জি পি ছেক্ৰেটেৰীৰ মাৰ্ডাৰত ৱাইফ নীলিমা কোছাৰী আৰু তেখেতৰ ছিষ্টাৰ বিনিমা কোছাৰী দুটা প্লান কৰি পেলাই তেখেতৰী এটা নেফিউ আছে মুকুল বসুন্ত মনোজ বসুমতাৰী এলিয়াছ মিউনিচন বুলি কয় তেখেতক 2,00,000 টকা কেছত দিছিলে মিউনিচন সগ্ৰমা নাৰ্জৰী নকুল ঈশ্বৰী জ্যোতিষ দাইমাৰী আৰু জুনেল দাইমাৰী ইয়াৰ লগত মিলি পেলাই ইটো মাৰ্ডাৰটো প্লান কৰিলে আৰু ই চব এক্স এন ডি এফ বি কাৰ্ডৰ হয় 17 তাৰিখ জুনেল দাইমাৰী যে আছে 17 তাৰিখৰ পৰা ইয়াতে আহিলে ইয়াতে ৰেকি কৰিলে আৰু তিনিজন যে আছিলে ই 24 তাৰিখ আৰু 25 তাৰিখ ৰেকি কৰিলে और 26 तारीख एक काम तो एग्जीक्यूट करा होल जुनेल दैमरी ई वेपन 7.65 mm पिस्टल नागालैंड पर आनी सिले दिमापुर किनी आनी सिले और गुवाहाटी वेपन तो सागरा नर्जरी को दिया होल
सागरा नर्जरी घर हो कोकराजार पीएस कोकराजार डिस्ट्रिक्ट तो डॉट में पीएस हो एक दिन आगोत वेपन सागरा ताते थोले और ई तो किलिंग हुआ पिसोर आकू गोई प्लाई कोकराजारत वेपन लुकाई दिले और तार पिसो सब निजो निजो थाई शिलोंग गुवाहाटी रुनीखाटा चिरांग सब जगह घुसी गल। हमार टीम सब मानों को अरेस्ट करी बोले सक्षम हुई से और तार पर हमी 7.65 mm पिस्टल और 6 लाइव राउंड्स अम्यूनिशन रिकवर करा होल। एटा पल्सर बाइक जो क्राइम मोत यूज हुई सी लग AS267826 ये तो पल्सर बाइक रिकवर करा होल। एटा बोलेरो गाड़ी और आसी ले जार पर गुवाहाटी पर यार लोग के बोलेरो गाड़ी तो आई तीन जन तार पिसोत बाइक यूज करी ले बोलेरो गाड़ी भी रिकवर करा होल ऑन द वे आसे ये तो हम सीज करी मतलब पिसोत और मोटा मोटी घटना संदर्भ इमान मोटिव आसे डिसीज और वाइफ सस्पिशन करी सिले तेके तोर इलिसिट रिलेशनशिप लो पे और तार कारण दुटार मजोत काजिया भी होती है और ये काजिया तो काफ़ी दिनों पर चल गया। आम समी कमरपारा गाँव आसे डोटमा पीएस कोकराजार तार पर रिकवरी हॉल बाइक जो आसे रूनीखाटा पीएस और अंडर रोड होती है और बोलेरो गुवाहाटी पर रिकवरी घटनार दिन चारों जन आते आसे दुजन ऑन द स्पॉट आसीले दुजन अलग काफत आसीले सा दुकानों सागरा नर्जरी आसीले आरु ये नुकुल नुकुलेश्वरी आसीले नुकुलेश्वरी शूट करी से ये तो रुनीकाटा चिरांगो एम टेक्निकल एनालिसिस किसान बाकी आसे ये तो हम चाहे और क्या एंगल ऊलाले हम अपना ड्यू कोर्स ऑफ टाइम जाना थैंक यू। नहीं सिस्टर और डिसीज और वाइफ एक लोग मिली पे ये तो प्लान करी से और तेके तो नेफ्यू आसे म्यूनिशन एलियस मनोज बसुमतारी तेके तो यूज करी से तो किमान दिन और गुटे प्लान टू किमान दिन और ई मे माह पर प्लान करी आसे तो किमान तो का दिया 2 लाख टका केस तो दिया बोलो दिया বহুত খিনি মানুহ আছে তাৰ লগত ইলিচিট ৰিলেশ্যনশ্বিপৰ সাসপিচন কৰিছিলে তো মানুহ নামটো আমি ক'ব খোজা নাই তেখেত কিছুমান টেকনিকেল এনালিচিচ এতিয়া বি বাকী আছে চিনচ আমাৰ 3-4 দিনেই হৈছে একবাৰ আমি 2-3 দিন পিছতে তো কনফাৰ্ম কৰিব পাৰিম। বলেৰো নম্বৰ এতিয়া মোৰ হাতত নাই এতিয়া আহিবই আমি আপোনাক। আৰু ইতিমধ্যে আপোনালোকে শুনিলে আৰক্ষী অধীক্ষকগৰাকীয়ে কেইবাটাও সঞ্চৰকৰ মন্তব্য কৰিছে সমগ্ৰ ঘটনাৰ তেওঁ পুংখানুপুংখভাৱে তেওঁ তথ্য প্ৰদান কৰিছে। ইতিমধ্যে আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ গুৱা দুধনৰ সাংবাদিক অৰূপ আৰু বঙাইগাঁৱৰ সাংবাদিক উপানন্দৰ সৈতে। আমি দুয়োগৰাকীকে সুধিব বিচাৰিম। প্ৰথমে অৰূপক সুধিব বিচাৰিছোঁ যিহেতুকে ইতিমধ্যে বিনিমা কছাৰীক লৈ অহা হৈছে বঙাইগাঁৱলৈ, বিনিমা কছাৰী বঙাইগাঁৱলৈ আহি পালেনে বা বিনিমা কছাৰীক কিবা তাতে জেৰা কৰা হৈছে নেকি, জেৰাত কিবা নতুন তথ্য প্ৰদান কৰিছে নেকি অৰূপ? হয় নিশ্চয়কৈ পূবালি, আজি সন্ধিয়াৰ ভাগত প্ৰায় 7 বজাত যি বেনিমা কছাৰী বিনিমা কছাৰীক দুধনৈ আৰক্ষীয়ে প্ৰথমে নিজ বাসগৃহ অৰ্থাৎ দুধনৈ শিয়ালমাৰী য'ত বসবাস কৰে তাৰ নিজ বাসগৃহৰ পৰা দুধনৈ আৰক্ষীয়ে আটক কৰি দুধনৈ থানালৈ লৈ আহে আৰু তাৰপিছতে বঙাইগাঁৱৰ এটা আৰক্ষীৰ দলে আহি প্ৰায় 9 বজাত বিনিমা কছাৰীক দুধনৈৰ পৰা লৈ যোৱা হৈছে আৰু আমি কিছু তথ্য আমি লাভ কৰিছোঁ আৰু সেই তথ্য অনুসৰি প্ৰথমৰ পৰা যদি কওঁ পূবালি তেতিয়া ক'ব লাগিব যে বঙাইগাঁও যিগৰাকী এছ পি গোৱালপাৰা এছ পিৰ সৈতে এই সংক্ৰান্তত কথা পাতিছিল আৰু গোৱালপাৰা এছ পিয়ে দুধনৈ থানাৰ অচিগৰাকীক নিৰ্দেশ প্ৰদান কৰিছিলে যে মহিলাগৰাকীক আটক কৰিব লাগে আৰু তাৰপিছতে মহিলাগৰাকীক আটক কৰা হ'ল আৰু যেতিয়া মহিলাগৰাকীক আটক কৰি থানালৈ লৈ অনা হ'ল তেখেতৰ স্বামী লগত আছিলে অজয় বসুমতাৰী আৰু আমি কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিছিলোঁ তেতিয়া খবৰ আমি লাভ কৰিছিলোঁ যে যিগৰাকী পঞ্চায়ত সচিবক গুলীয়ে হত্যা কৰা হৈছিলে যিহেতু আত্মীয় হয় গতিকে তেখেতসকলে তেখেতৰ সকামৰ যি চিঠি
ছাগধৰ যি চিটি সেই ছাগধৰ চিটি এইকেইদিন বিলাই থকা বুলি যি আত্মীয় কুটুম আছে তেখেতসকলক দি থকা বুলি আমাক তথ্য দিছে। আৰু শেহতীয়াভাৱে আৰু এটা খবৰ মই তেখেতসকলৰ পৰা পাইছোঁ আৰু সেই তথ্য অনুসৰি যিগৰাকী পঞ্চায়ত সচিবৰ পত্নী মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে এই পত্নীগৰাকীয়ে নিজৰ ভুজিগৰাকী ভগ্নী বেদিমা কছাৰীৰ সৈতে সঘনাই যোগাযোগ ৰাখিছিলে আনকি কালি পৰহিৰ ভিতৰতো কথা পাতিছিলে বুলি আমি জানিব পাৰিছোঁ। আৰু এই দুই দিনৰ ভিতৰতে বেদিমা কছাৰীয়ে তেখেতৰ বঙাইগাঁৱৰ স্থিত যিটো ঘৰ আছিল তেখেতৰ ঘৰলৈ গৈছিলে অৰ্থাৎ সঘন যোগাযোগ আছিলে। আৰু যদিহে আচলতে বেদিমা কছাৰী গোটেই ঘটনাটোৰ লগত হয়তো যদিহে জড়িত হৈ আছে আৰক্ষীয়ে ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে বা আটক কৰিছে নিশ্চয়কৈ তদন্তত এই পোহৰলৈ আহিব। যদিহে আচলতে এই গোটেই ঘটনাটোৰ লগত জড়িত হৈ আছিলে তেতিয়াহ'লে ক'ব লাগিব এটা মাষ্টাৰ প্লেন এটা কৰিছিলে। যিহেতু আজি মই যেতিয়া বেদিমা কছাৰীক দেখিছিলোঁ দুধনৈ থানাৰ পৰা লৈ যোৱা হৈছিলে দেখি পেলাই কিন্তু মুখমণ্ডলত অনুতপ্ত হোৱা কোনো চিন আমি দেখিবলৈ পোৱা নহ'ল। আৰু যদিহে এই গোটেই ঘটনাটোৰ লগত জড়িত হৈ আছিলে তেতিয়াহ'লে ক'ব লাগিব আচলতে আচৰিত ধৰণে গোটেই প্লেনিংটো কৰা হৈছিলে হয়তো দীৰ্ঘদিনীয়া এটা প্লেনিং আছিলে আৰু সেই প্লেনিংটো দীৰ্ঘদিনীয়া হোৱাৰ পিছতে আচলতে এক্সিকিউট কৰিছিলে কিছুদিন পূৰ্বে। গতিকে গোটেই ঘটনাটো আচলতে ভয়ংকৰ এক পৰিকল্পনা ৰচিছিলে আৰু যাৰ ফলত আচলতে নিজৰ স্বামীক চুপাৰী কিলাৰৰ জৰিয়তে হত্যা কৰিছে আৰু তাত জড়িত আছে এই পত্নীগৰাকীৰ ভগ্নীও। গতিকে হয় নিশ্চয় অৰূপ, মই এবাৰ আপুনি লাইনতে থাকক, মই এবাৰ উপানন্দৰ ওচৰলৈ আহিব বিচাৰিছোঁ। উপানন্দ, মাতৃৰ বিৰুদ্ধে চন্দ্ৰকান্ত দাসৰ যি পত্নীৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে, মাতৃয়ে কুকৰ্মক লৈ পুত্ৰই কিবা প্ৰকাশ কৰিছে নেকি, কিবা মন্তব্য প্ৰদান কৰিছে নেকি? উপানন্দ দাস, হয় আমাৰ সংযোগ বিচ্ছিন্ন হৈছে উপানন্দৰ সৈতে, আমি পুনৰ অৰূপ আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি কৈ আছিল সমগ্ৰ ঘটনা যে বিনিমাৰ মুখত অনুতপ্ত হোৱাৰ কোনো চিনেই নাছিল। হয় নিশ্চয়কৈ পূবালী, মই বাৰম্বাৰ সেই বস্তুটো লক্ষ্য কৰিছিলোঁ, ক্ষমা কৰিব, সেই কথাটো মই লক্ষ্য কৰিছিলোঁ আৰু মই বাৰম্বাৰ সেইটো কথাই কথা ক'ম যে যদিহে জড়িত আছিলে গোটেই ঘটনাটোত গোটেই প্লেনিংটোত যদি জড়িত আছিলে গতিকে মুখত হয়তো অকণমান হ'লেও অনুতপ্ত হ'ব লাগিছিলে। যদি অনুতপ্তই হোৱা নাই তেতিয়াহ'লে জানিব পৰা যাব, আচলতে জানিব পাৰিব বা আপুনিও সেইটো কথা মন কৰিব বা ময়ো সেই কথাটো মন কৰিছোঁ আচলতে কিমান প্লেনিং কৰিছিলে, কিমান প্লেনিং কৰাৰ পিছতহে আচলতে এনেকুৱা ধৰণৰ হত্যাকাণ্ড সংঘটিত কৰিব পাৰে। এফালে সুনীল গগৈ হত্যাকাণ্ড হৈ গ'ল, তাৰপিছতে বঙাইগাঁৱৰ এই হত্যাকাণ্ড, এনেকুৱা ধৰণৰ যি হত্যাকাণ্ডবোৰ হ'বলৈ ধৰিছে আচলতে গোটেই ঘটনাবিলাক যদি আমি চাওঁ ক্ৰাইম পেট্ৰলৰ নিচিনাকৈ আচলতে গোটেই কাহিনীবোৰ ৰচনা কৰা হয় প্ৰথম অৱস্থাত আৰু গোটেই কাহিনীটোক আচলতে বাস্তৱত ৰূপান্তৰিত কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ প্লেনিং অপৰাধীবিলাকে কৰি অহা দেখিবলৈ পাইছোঁ। আৰু দেখিবলৈ পোৱা গৈছে যেনেধৰণে বঙাইগাঁও আৰক্ষী অতি তৎপৰতাৰে প্ৰথম অৱস্থাত পঞ্চায়তৰ সভানেত্ৰীগৰাকীৰ স্বামীক আটক কৰি থানাত ৰখা হ'ল, সোধপোছ কৰা হ'ল আৰু গোটেই বিষয়টোক আচলতে সংবাদ মাধ্যমেই হওক বা ৰাইজকে হওক সকলোকে দৃষ্টি নিবদ্ধ কৰিলে যে পঞ্চায়তৰ সভাপতিগৰাকীৰ স্বামী হয়তো জড়িত হৈ থাকিব পাৰে কিন্তু ভিতৰি বঙাইগাঁও আৰক্ষী অধীক্ষকে গোটেই প্ৰক্ৰিয়াটো যি ধৰণে তদন্ত কৰিলে সঁচাকৈ শলাগ ল'বলগীয়া। কাৰণ এই কথা ঘুণাক্ষৰে বাহিৰলৈ অহা নাছিলে, পোহৰলৈ অহা নাছিলে। যেতিয়া আটক হ'ল, যেতিয়া গ্ৰেপ্তাৰ হ'ল গোটেইকেইটা অপৰাধীকে যেতিয়া একেলগে গ্ৰেপ্তাৰ কৰিলে আটক কৰিলে তেতিয়াহে আচলতে সমগ্ৰ কথা পোহৰলৈ আহিছে। কিন্তু গোৱালপাৰা আৰক্ষী ক্ষমা কৰিব বঙাইগাঁও আৰক্ষীয়ে গোটেই বিষয়টো সূক্ষ্মভাৱে আচলতে চাইছিলে, বিজ্ঞানসন্মতভাৱে চাইছিলে, কোনো এটা চাগে দিশে এৰি দিয়া নাছিলে আৰু তাৰ কাৰণে অতি কম দিনৰ ভিতৰতে অসমৰ বিভিন্ন ঠাইৰ লগতে আনকি শ্বিলঙৰ পৰাও এই যি অপৰাধী আছিল অপৰাধী কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে। গতিকে শেহতীয়াভাৱে যি ঘটনাবোৰ সংঘটিত হ'বলৈ ধৰিছে। অৰূপ, আমি আহিম আপোনাৰ ওচৰলৈ পুনৰ, আপুনি লাইনতে থাকক। উপানন্দ শৰ্মা, আপোনাক সুধিব বিচাৰিছোঁ, ইতিমধ্যে নীলিমা কছাৰী জালত পৰিছে, নীলিমা কছাৰীৰ জেৰাত কিবা তেওঁ স্বীকাৰোক্তি প্ৰদান কৰিছে নেকি, শেহতীয়া কি আপডেট আছে? নীলিমা কছাৰী বৰ্তমান বঙাইগাঁও আহি পাইছে আৰু এজন এজনকে যিসকল হত্যাকাৰী আছে তেওঁলোকক বঙাইগাঁও থানালৈ আনি থকা হৈছে আৰু তেওঁলোকৰ জেৰা আৰম্ভ কৰা হৈছে। কিন্তু গোটেইখিনি সোধপোছ এতিয়ালৈকে আৰম্ভ কৰিব পৰা হোৱা নাই, কিয়নো শ্বিলঙত এতিয়ালৈকে শ্বিলঙৰ যোনে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ এতিয়া আহি পোৱা নাই, কিন্তু গুৱাহাটীত গ্ৰেপ্তাৰ কৰা যুৱকজন ইতিমধ্যে আহি পাইছে। তেনেধৰণে চিৰাং বা বাকীখিনি প্ৰায় আহি পাইছে, দুই এজনৰ বাদে প্ৰায়খিনি আছে। এতিয়া জেৰা নিশাৰ ভাগত চলিব আৰু কালিৰ ভিতৰত তেওঁলোকক আদালতত হাজিৰ কৰাৰ পিছত তেওঁলোকক পুনৰ আৰক্ষীৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে দুই ভগ্নীয়ে কিদৰে আচলতে হত্যাৰ পৰিকল্পনা কৰিছিলে আৰু আমি যিমান দূৰ জানিব পাৰিছো প্ৰায় দুমাহ পূৰ্বে তেওঁলোকে হত্যাৰ এই পৰিকল্পনা ৰচনা কৰিছিলে আৰু তেওঁলোকৰ এজন সম্পৰ্কীয়
যুবক আছে যিজন এনডি প্রাক্তন এনডিএপির হইতে জড়িত আর যার জড়িয়ে সমগ্র ডিলিং করা হয়েছিল আর সুপারি কিলারর যোগাযোগ করেছিল আর 2 লাখ টাকা সেই মনোজ নামের সেই লোকজনক দিয়া হয়েছিল আর গোটেইখিনি যুবক একত্রিত করে সেই ঘটনা পরিকল্পনা করেছিল আর ঘটনার কিছুদিন পূর্বে বঙ্গাইগঞ্জ আহি উপস্থিত হয়েছিল আর যেহেতু গুহাটি বা অন্য ঠাইত থাকে গতি কিছুদিন পূর্বে বঙ্গাইগঞ্জলে আহিছিল আর আহি ঘটনাস্থলীত রেকি করে সমগ্র পরিবেশ পরিস্থিতি চাই পরিকল্পনা করেছিল আর ইয়ার যেদিনাখন 26 জুনের দিনা ঘটনা হয়েছিল 26 জুনের দিনাখন সুপরিকল্পিতভাবে দুজনে হত্যাকাণ্ডত বাইক লৈ আহিছিল আর বাকি দুজন যুবকে সাপোর্ট করে বিভিন্ন ঠাইত ঘুরি বা পরিবেশ চাই নিরীক্ষণ করে আসে আর নকুল আর ছাগরা নামের দুজন লোকে সেই ঘটনাস্থলীত বাইক লৈ আহিছিল আর যখন বাইক ইতিমধ্যে আরক্ষীয়ে চিরাঙর রুনিখাতার পৰা জব্দ করবলে সক্ষম হয়েছিল আর সিদিনাখনের যিজন নকুল ইশ্বরী বলে যুবক আছে নিচেই কাকর পৰা গুলিয়াই হত্যা করেছিল আর হত্যাকাণ্ড সংঘটিত করে গুছি গৈছিলে আর যে অস্ত্র আছে পিস্তলটো দতমাত রাখি থাকে আর বাকি সকল ভাগ ভাগ হয়ে কোনোবাই চিরাং গুছি গল কোনোবাই গুৱাহাটী গল আন কিছু মানে শিলং গুৱাহাটী শিলং আর চিরাং বিভিন্ন ঠাইত আত্মগোপন করে থাকিলে আর সহজভাবে থাকিলে যাতে সাধারণ লোকে কোনো পর্যায়ে ধরিব নোৱাৰে। হয় আমি পুনৰ আপোনাৰ ওচৰলৈ আহিম, সবিশেষ জানিবলৈ চেষ্টা কৰিম, কিন্তু এইখিনিতে সময় হৈছে সমবাণিজ্যিক বিৰতিৰ।